আৰম্ভণিতে সকলোকে মোৰ তৰফৰ পৰা ধন্যবাদ তথা অভিনন্দন জ্ঞাপন কৰিছোঁ। ধন্যবাদ সেইটো কাৰণে যে যিহেতু আমাৰ চেনেলে ইতিমধ্যে হয়তো তোমাকে লক্ষ্য কৰিছে, 1,00,000 ছাবস্ক্রাইবার কমপ্লিট কৰিছে, যাৰ বাবে বহুতে কংগ্ৰেচুলেট বা অভিনন্দন জ্ঞাপন কৰি আছে। গতিকে মই তেওঁলোকলৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু অভিনন্দন সকলোকে মই জ্ঞাপন কৰিছোঁ, চেনেলৰ লগত জড়িত প্ৰত্যেকজন ছাত্ৰ ছাত্ৰী, অভিভাৱক বা শুভাকাংক্ষীসকললৈ। কাৰণ সকলোৰে চেষ্টাৰ অবিহনে মই অকলে কিন্তু ইমানখিনি আহিব নোৱাৰিলোঁ হয়, যিমানখিনি আছে সিমানখিনি আহিব নোৱাৰিলোঁ হয়, কাৰণ ষ্টুডেণ্টৰ ছাপৰ্ট আছে কাৰণে ইমানখিনি আহিব পাৰিছোঁ। আজি ভিডিঅ'টো তোমাকে যদি চোৱা, দুজন ষ্টুডেণ্টৰ ছাপৰ্টৰ কাৰণে আজি ভিডিঅ'টো মই বনাবলৈ সক্ষম হৈ আছোঁ আৰু সেইখিনিয়ে তোমালোকক উপকৃত কৰিব। আৰু চেনেলৰ মানে এতিয়া 1,00,000 ছাবস্ক্ৰাইবাৰ হ'ল, সেইটো কাৰণে মই এক্সট্ৰাকৈ এতিয়া ভিডিঅ' নবনাওঁ, কাৰণ তোমালোকৰ টাইমটো ৱেষ্ট হৈ যাব। তো পিছৰ ভাগত এক্সাম হৈ যোৱাৰ পিছত মই কিদৰে চেনেলটো ষ্টাৰ্ট কৰিছিলোঁ, কি কি ষ্ট্ৰাগল কৰিবলগীয়া হৈছিল আৰম্ভণিত, তো বাকী মই কি কি কৰিলোঁ, কিমান ইনকাম হয়, তো গোটেইখিনি মই এইখিনি কথাও ডিছকাছ কৰিম এক্সামৰ পিছত। এবাৰ তোমালোকে এবাৰ মনত পেলাই দিবা। তো যি কি নহওক, আজিৰ ভিডিঅ'ত আমি ডিছকাছ কৰিব গৈ আছোঁ মেপৰ বিষয়ে। মেপৰ বহুতৰ মষ্ট ডিমাণ্ডিং টপিক এটা আছিলে যে ইম্পৰ্টেণ্ট প্লেচ, কাৰণ আমি দেখা পাওঁ যে মেপত আমি মেইন পইণ্টটো হৈছে যে আমি 4 মাৰ্কছ আহে তাত। তো 4 মাৰ্কছৰ ভিতৰত আমি দেখা পাওঁ যে কিছুমান প্লেচ লোকেট কৰিবলৈ আহে, সেই প্লেচখিনি কিছুমান এনেকুৱা ইউনিক প্লেচ কিছুমান দিয়া থাকে যোনবিলাক হয়তো আমি নামেই শুনা নাই। তো তেনেকুৱা যদি প্লেচ আহি যায় আমাৰ খেলিমেলি লাগি যায়, তাত আমি 1-2 নম্বৰ যোৱাও দেখা যায়। গতিকে আজিৰ ভিডিঅ'টোত লৈ আহিছোঁ তেনেকুৱা ইম্পৰ্টেণ্ট প্লেচৰ বিষয়েও ক'ম, আজিৰ ভিডিঅ'টোত কিছুমান ইম্পৰ্টেণ্ট প্লেচৰ বিষয়ে ক'ম আৰু প্লেচ কিদৰে লোকেট কৰিব লাগে মেপত সেইখিনিও তোমালোকক শিকাম। তেন্তে আহা ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। এতিয়া মেপত যিকোনো প্লেচ লোকেট কৰিবলৈ আমাৰ ফাৰ্ষ্ট অফ অল আমাৰ মেপখনৰ, আসামৰ মেপখনৰ আমাৰ ক্লিয়াৰ আইডিয়া এটা থাকিব লাগিব যে কোনটো প্লেচত কি আছে। এতিয়া তোমালোকৰ এইখন মেপ চাইছা, ইয়াত দেখিছা তোমালোকে ডিষ্ট্ৰিক্ট মেপ এখন, তো আসামৰ কোনটো ডিষ্ট্ৰিক্ট কোনখিনি ঠাইত আছে, মেপত কোনখিনি ঠাইত বহাব লাগে, সেইটো এটা আমি ক্লিয়াৰ কাট আইডিয়া এটা থাকিব লাগিব, যাৰ বাবে তোমালোকে আসামৰ মেপখন চাব পাৰা। স্ক্ৰীণতো মই দেখাব চেষ্টা কৰিছোঁ এই মেপখন, তোমালোকে যদি তোমালোকৰ আইডিয়া নাই ক'ত কি হ'ব এবাৰ চাই লোৱা ভালদৰে ক'ত কি আছে কোন ডিষ্ট্ৰিক্ট আছে। মই এইটো বিষয়ে বিশেষ মানে বহলাই আলোচনা নকৰোঁ কাৰণ এইখিনি তোমালোকে চালেই হয়তো হৈ যাব তোমালোকৰ। মই এতিয়া দেখাবলৈ গৈ আছোঁ তোমালোকক কিছুমান ইম্পৰ্টেণ্ট প্লেচ, কিছুমান মানে ধৰা ইনচাইড কুৱেশ্যন যিহেতু আহে ছ'চিয়েলত, গতিকে কিছুমান এনেকুৱা আহিব পাৰে যোনখিনি ঠাইৰ বিষয়ে হয়তো তোমালোকে আগত শুনা নাই, গতিকে এনেকুৱা প্লেচ আজি আমি ট্ৰাই কৰিছোঁ ইয়াত ইনক্লুড কৰিবলৈ। আৰু এইখিনি দেখুৱাৰ পিছতে তোমালোকে আকৌ দেখুৱাম যে মেপখনত তোমালোকে কিদৰে প্লেচখিনি লোকেট কৰিবা। এতিয়া চাওঁ আহা এই ইম্পৰ্টেণ্ট প্লেচখিনি। এতিয়া তোমালোকে দেখাই পাইছা ফাৰ্ষ্ট ইম্পৰ্টেণ্ট প্লেচটো হৈছে ৰাইজ বল অফ আসাম। তো ৰাইজ বল অফ আসাম কোনটো ডিষ্ট্ৰিক্টত কোৱা হয়, এতিয়া তোমাক যদি আহে যে ৰাইজ বল অফ আসাম ক'ত আছে তোমাক লোকেট কৰিব দিয়ে, তোমালোকে নগাঁও ডিষ্ট্ৰিক্টটো এতিয়া লোকেট কৰিব লাগিব। এতিয়া ছেকেণ্ডত আছে মিনিয়েচাৰ ইণ্ডিয়া, এইটো কি হ'ব আমাৰ হোজাই ডিষ্ট্ৰিক্টত আছে। নেক্সট আছে ইণ্ডাষ্ট্ৰিয়েল গ্ৰ'থ চেণ্টাৰ, সেইটো আছে কামৰূপ ৰুৰেল। নেক্সট আছে 4 নম্বৰ গেটৱে টু অৰুণাচল, সেইটো হ'ব নৰ্থ লক্ষীমপুৰ, মানে লক্ষীমপুৰ ডিষ্ট্ৰিক্টত দিলেই হ'ল। নেক্সট আছে 5 নম্বৰ বায়'টেকনলজি পাৰ্ক, সেইটো আছে কামৰূপ মেট্ৰ'ত আছে। নেক্সট আছে 6 নম্বৰ ৰাইমনা নেশ্যনেল পাৰ্ক, সেইটো যিহেতু নতুনকৈ হৈছে গতিকে এইটো কোকৰাঝাৰ ডিষ্ট্ৰিক্টত আছে, এইটো মনত ৰাখিবা ইম্পৰ্টেণ্ট হ'ব পাৰে। নেক্সট আছে ফ্ৰক টেম্পলটো আছে লক্ষীমপুৰ ডিষ্ট্ৰিক্টত। নেক্সট আছে চিল্ক চিটিক আমাৰ কামৰূপ ৰুৰেলত আছে, শুৱালকুছি কোৱা হয় চিল্ক চিটি বুলি, তো তোমালোকে তাত কামৰূপত মাৰি মানে কামৰূপ ডিষ্ট্ৰিক্টত ল'লেই হ'ল। নেক্সট আছে 9 নম্বৰ নেশ্যনেল হাইৱে 37, লংগেষ্ট নেশ্যনেল হাইৱে অফ আসাম, তেনেকৈ দিব পাৰিব যে লংগেষ্ট নেশ্যনেল হাইৱেটো লোকেট কৰিব লাগে অফ আসাম, তেতিয়া কি হ'ব কৰিমগঞ্জ। এতিয়া এই হাইৱেৰ যদি আমি অৰিজিন চাওঁ ক'ৰ পৰা ষ্টাৰ্ট হৈছে, যেতিয়া আমি কৰিমগঞ্জ ডিষ্ট্ৰিক্ট তাত লোকেট কৰিম। এতিয়া নেক্সট আছে আমাৰ মইনাবাৰী টি গাৰ্ডেন, সেইটো আমাৰ ডিষ্ট্ৰিক্ট আছে, কোনটো ডিষ্ট্ৰিক্টত আছে, বিশ্বনাথ ডিষ্ট্ৰিক্টত আছে। তো এইখিনি আছিলে কিছুমান ইম্পৰ্টেণ্ট প্লেচ আৰু কোনটো ডিষ্ট্ৰিক্টত পৰে সেইখিনি। তো এতিয়া তোমালোকে দেখাব গৈ আছোঁ আমাৰ মেপ এখন আৰু মেপত ক'ত কি কেনেদৰে লোকেট কৰিব লাগে এটা প্লেচ, সেইখিনি আমি আজি ডিছকাছ কৰিব গৈ আছোঁ। এতিয়া তোমালোকে স্ক্ৰীণত দেখা পাইছা এখন আসাম মেপ, আসাম মেপৰ মাজৰ যোনবিলাক দাগ আছে সেইবিলাক দিব নালাগে, জাষ্ট তোমালোকে খালি ব্ৰহ্মপুত্ৰখন দেখালে হ'ল আৰু ছাইডকেইটা আঁকিলে হ'ল, এনেকৈ নাকিলেও হ'ব কাৰণ এনেকৈ আঁকিবলৈ গ'লে বহুত টাইম দৰকাৰ হ'ব, গতিকে তোমালোকে জাষ্ট ছাইডখিনি বনালেই হ'ল। আৰু মেপৰ ভিডিঅ' মই অলৰেডি দিছোঁৱেই, তোমালোকে চাই ল'বা তাত কিদৰে মেপাকে। এতিয়া আমি জাষ্ট আমি চাম যে আমি লোকেট কিদৰে কৰিম। এতিয়া ফাৰ্ষ্ট অফ অল তোমালোকে দেখা পাইছা কাজিৰঙা, কাজিৰঙাত কি আছে, ৰোমান নিউমাৰেলছত দিয়া আছে 1 নম্বৰ কি আছে কাজিৰঙা। তো কাজিৰঙা ক'ত লোকেট কৰা আছে তোমালোকে চোৱা, এতিয়া 1 নম্বৰ যিহেতু কাজিৰঙা আছে, ইয়াত গোটেইটো
কাজিৰঙা লিখি দিয়া নাই, কাৰণ গোটেইটো লিখিব গ'লে জাগাই নহ'ব, গতিকে ইয়াত কাজিৰঙাৰ নাম্বাৰটো দিয়া হৈছে 1 নম্বৰ বুলি। তোমালোকে যে ৰোমান নিউমাৰেলছত লিখিব লাগিব তেনেকুৱা কথা নাই, ABCD দিব পাৰা বা আমি 1-2 দিব পাৰোঁ, সেইটো কথা নাই, তোমালোকে জাষ্ট তাত নম্বৰটো বহালে হ'ল। নেক্সট আছে আমাৰ মাজুলী। মাজুলী ক'ত আছে এতিয়া চোৱা, মাজুলীৰ নম্বৰটো হৈছে 2, এতিয়া তোমালোকে দেখা পাইছা অকল 2 ইয়াত লিখা হৈ আছে। তো এনেদৰে তোমালোকে প্লেচবিলাক লোকেট কৰিব পাৰা। নেক্সট আছে ডিব্ৰু চৈখোৱা পাৰ্ক, তো ডিব্ৰু চৈখোৱা পাৰ্কটো ইয়াত আছে, তোমালোকে দেখা পাইছা ইয়াত 3 দিয়া হৈ আছে। নেক্সট আছে 4 দিছপুৰ, তো দেখা পাইছা দিছপুৰটো ইয়াত দিয়া হৈ আছে। নেক্সট আছে আমাৰ অইল ফিল্ড, তো অইল ফিল্ডটো ইয়াত দিয়া হৈ আছে ডিগবৈত। তো নেক্সট আছে আমাৰ বায়'টেকনলজি পাৰ্ক, আমি লাষ্ট আমি ইম্পৰ্টেণ্ট প্লেচত আমি ডিছকাছ কৰিছিলোঁ, ইয়াত দেখিছা তোমালোকে লোকেট কৰা হৈ আছে। নেক্সট আছে মানস নেশ্যনেল পাৰ্ক, তো মানস নেশ্যনেল পাৰ্কটো তোমালোকে এনেদৰে লোকেট কৰিবা। আৰু নেক্সট আছে আমাৰ সৈনিক স্কুল, তো সৈনিক স্কুল তোমালোকে এনেদৰে লোকেট কৰিবা। নেক্সট আছে শোৱালকুছি চিল্ক টাউন যাক কয়, তো ইয়াত হৈছে চিল্ক টাউন মানে শোৱালকুছি। তো এইখিনি আছিলে ইম্পৰ্টেণ্ট প্লেচ যোনখিনি তোমালোকে লোকেট কৰিব পাৰা, আৰু মেপ আকৌ তোমালোকে চাৰি সীমা দিবলৈ নাপাহৰিবা। তো এতিয়া আৰু কেইটামান বস্তু তোমালোকে চাই লোৱা, তো এনেধৰণৰ চাৰ্টখন তোমালোকে হয়তো 9 দেখিছা, 9 কিতাপখনত। তো 9 কিতাপখন যদি নাই পোৱা বা তোমালোকক মই দেখাই আছোঁ তোমালোকে অলৰেডি স্ক্ৰীণত, তো ইয়াৰ পৰা তোমালোকে কি কৰিবা, ক'ত মানে ৱাইল্ড লাইফ চেঞ্চুৰীখিনি নেশ্যনেল পাৰ্কখিনি ক'ত কি আছে সেই গোটেইখিনি তোমালোকে এবাৰ চাই ল'বা, কাৰণ ইয়াৰ পৰা আহিব পাৰে। গতিকে এইখিনি আছিলে আজিৰ ভিডিঅ'টোত, আৰু আজিৰ এই মেটেৰিয়েলছখিনি মেপ হওক, মেপ আঁকা হওক বা ইম্পৰ্টেণ্ট প্লেচখিনি হওক, সেইখিনি যোগান ধৰিছে আমাৰ ইউটিউব ফেমিলিৰ দুজন ছাত্ৰই, তাৰ নাম হৈছে, এজনৰ নাম হৈছে অভিষেক পল আৰু এজনৰ নাম হৈছে বেদাংগ বিকাশ বৰ্মন। তো দুজনকে আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। তো আজি ভিডিঅ'ত দেখুওৱা এই মেপ, ইম্পৰ্টেণ্ট প্লেচ, সেই গোটেইখিনি মই ট্ৰাই কৰিম তোমালোকে ডেছক্ৰিপশ্যনত দি দিবলৈ লিংকটো, তাৰ পৰা ডাউনলোড কৰি তোমালোকে ভালদৰে চাব পাৰিবা। তোমালোকে চালা যে ইম্পৰ্টেণ্ট প্লেচবিলাক কি কি হ'ব পাৰে সেইখিনি অকণ মনত ৰাখি যাবা, আৰু কিদৰে প্লেচ লোকেট কৰিব লাগে সেইখিনি হয়তো তোমালোকক শিকিলা, আৰু মেপ কিদৰে আঁকিব লাগে সেইখিনি দুটা ভিডিঅ'ত মই কমিউনিটিৰ পষ্টটো দিছিলোঁ, তোমালোকে দেখা পাইছা হয়তো। তো সেই দুটা চালে মানে মই সেইটো বিচাৰোঁ যে 4 মেপত যাতে কাৰো নাযায়, গতিকে এইখিনি ভালদৰে তোমালোকে মানে মনত ৰাখিবা, আৰু মেপৰ ভালদৰে ডিষ্ট্ৰিক্টখিনি ভালদৰে মনত ৰাখি যাবা। তো কেনে পালা ভিডিঅ'টো কমেণ্ট বক্সত জনাবা। আজিৰ ভিডিঅ'ত এতিয়া কৈ কৰিলোঁ কি পচিং একেলগে।